ফ্ৰেণ্ডছ পাৰ্চেলটো ল'লোঁ লোৱাৰ পিছত এতিয়া আনবক্সিং কৰি চাম অলপ দেৰিকৈ গুড আফটাৰনুন ফ্ৰেণ্ডছ এণ্ড ৱেলকাম বেক টু মাই চেনেল আছামিজ গপছপ চ' আজি মোৰ মনটো বহুত ফূৰ্তি মানে আজি মই যোনটো অৰ্ডাৰ দিছিলোঁ যোনকেইটা অৰ্ডাৰ দিছোঁ সেইকেইটা বস্তু আহি পাই গ'লি মানে আপোনাৰ ৰাতিপুৱা ডেলিভাৰী ল'লোঁ ৰাতিপুৱা 9টা বজাত আহিছে ডেলিভাৰীটো লৈ ল'লোঁ এতিয়া আনবক্সিং কৰি দেখাম এটা আছে আপোনাৰ মিডিয়া মোড এটা আছে GoPro ফাৰ্ষ্ট অফ অল আনবক্সিং কৰোঁ আপোনাৰ মিডিয়া মোড দাম লৈছে আপোনাৰ 6,000 চামথিং লেখা আছে এইটো ইয়াত লেখা আছে 7,200 কিন্তু ডিছকাউণ্ট লৈ মেলি 6,000 চামথিং চ' এতিয়া আনবক্সিং কৰি ইয়াত কি আছে চাওঁ চ' মিডিয়া মোডৰ বক্সৰ কোৱালিটিটো একদম প্ৰিমিয়াম কিন্তু বাট পূৰা ধুনীয়া লাগি গৈছে বক্সৰ কোৱালিটিটো পইচা পাতি ওলালেই হয় আৰু দেই আৰু ৱাৰেণ্টি আছে লিমিটেড লাইফ টাইম ৱাৰেণ্টি চ' আপোনাৰ লিমিটেড লাইফ টাইম ৱাৰেণ্টি মানে আপোনাৰ ৱাৰেণ্টি আছে পূৰা লাইফ টাইমৰ কাৰণে ৱাৰেণ্টি এইটো চ' বুকলেট আছে ইয়াত বুকলেটখনত কি লেখা আছে মিডিয়া মোড এইফালে এইটো ৱাৰেণ্টি হয় সেইটো এইটো ইউজাৰ গাইড কেনেকৈ লগাব লাগে দেখুওৱা আছে প্ৰথম ইংলিছত লেখা আছে এইবিলাক ইয়াত পঢ়ি ল'ব ওপৰত মাইক লগাব এইফালে ইয়াত মিডিয়া মোডৰ ওপৰত লাইটটো লগাব পাৰি গিম্বল এইটো ৱাটাৰপ্ৰুফ নহয় লেখা আছে এইটো মিডিয়া মোড লগাব ৱাটাৰপ্ৰুফ নহয় এই সাধাৰণ সৰু বস্তুটোৰ দাম আপোনাৰ 7,000 টকা 7,600 কিন্তু মই এইটো অফাৰত পাইছোঁ আপোনাৰ 6,300 অলপ আছে ইয়াত এইকেইটা এটা স্ক্ৰু এটা এইটো যে হওক এইটো এতিয়া সামৰণি মাৰিলোঁ তো চাইডত থৈছোঁ তো এতিয়া আনবক্সিং কৰি হৈ গ'ল এইটো মিডিয়ামতটো এতিয়া কৰিব আছে আপোনাৰ ये रहा GoPro দিনত এবাৰ কৰি চালোঁ এইটো ইয়াত ভৰাই দিওঁ ইয়াত কি আছে আপোনাৰ যদি আপোনাৰ অনলাইন কিনে কি চেক কৰিব প্ৰথম চাব আপোনালোকে এই মাৰ্ক 2 ওপৰত যোনটো এইটো আছে যে হল মাৰ্ক 2 ইয়াত লেখা আছে আপোনাৰ মেড ইন ইণ্ডিয়া এইটো লেখা থাকিব লাগে তাৰপিছত এইটো GoPro মেড ইন ইণ্ডিয়া বুলি লেখা আছে এইটো হলোগ্ৰাম থাকিব লাগিব আৰু নেক্সট আপোনাৰ MRP টেগটো চাব MRP টেগটো আপোনাৰ তল চাইডে থাকে এইফালে এই MRP টেগ যোনটো লেখা আছে যে এইটো 36,500 এইটো MRP টেগ থাকিব লাগে এইফালে লগাই থাকিলে এইফালে কিছুমান ষ্টিকাৰ লগাই থোৱা থাকে সেই ষ্টিকাৰত নহ'ব এনেকুৱা MRP টেগ লাগিব আৰু ওপৰত এইটো 1 year ৱাৰেণ্টি বুলি লেখা থাকিব লাগিব তেতিয়া আপুনি গম পাব যে GoProটো অৰিজিনেল হয় আৰু এই ষ্টিকাৰটো নাথাকে আৰু তাৰপিছতো যদি নোৱাৰে তাৰপিছত আপুনি নাইবা যদি নোৱাৰে GoPro/account/device তাত গৈ চেক কৰিব পাৰে আপোনাৰ চিৰিয়েল নম্বৰ দিয়াৰ লগে লগে আপোনাৰ কোনটো GoPro কিমান মডেল কেতিয়া বনাইছে চব ওলাই যাব তেনেকৈ চেক কৰিব পাৰে তাত এতিয়া আনবক্সিং কৰিম ये रहा एक केबल डाटा केबल चार्जिंग दिबले এইফালে এইটো বেটাৰী সৰুমান টিকুটমান বেটাৰী ঠিক ये रहा GoPro এইকেইটা ওলোৱাই নাই এইটো নুলিয়াব এইটো মানে মই আপোনাৰ হেৰি অৰ্ডাৰ দিছোঁ টেম্পাৰ গ্লাছখন লগোৱাৰ পাছত এইটো অঁতৰাম ফাৰ্ষ্ট হ'ল এইটো অঁতৰাই দিলোঁ এইটো ইয়াত থৈ দিলোঁ ইয়াত আপোনাৰ যে হওক সেই হওক ইয়াত আপোনাৰ বেটেৰীটো ভৰাব লাগিব এইটো অকণমান টান হয় নতুন ন ভৰাই দিলোঁ লেটছ গো এইটো অন কৰি দিওঁ অন হৈ গ'ল ৰেকৰ্ডিং কৰিব লাগে আৰু মেমৰি কাৰ্ড ভৰাই থোৱা আছে আৰু ইয়াত কি আহে বক্সটোত চাই লওঁ GoPro ষ্টিকাৰ আৰু মেনুৱেল বুক এইটো হ'ল ষ্টিকাৰ এয়া GoPro ষ্টিকাৰ ক'ত লগাব নলগাওঁ এইটো এইফালে মেনুৱেল বুক আৰু এখন ৱাৰেণ্টি কাৰ্ড
এইখন ৱাৰেণ্টি কাৰ্ড এই অলপ ভৰাই থৈ দিওঁ কানেক্ট কৰিব লাগিব মিডিয়ামতটো উলিয়াই লওঁ মিডিয়ামতটো উলিয়াই ল'লোঁ GoPro ভাগৰ এই ঢাকনখন খুলি দিওঁ এখন খুলি মেলি আপোনাৰ মিডিয়ামতৰ বক্সটোতে ভৰাই থৈ দিছোঁ তেতিয়া অলপ বিচাৰি পাবলৈ মানে সহজ হ'ব আৰু ভৰাই দিলোঁ এতিয়া মিডিয়ামতটোত এখন অলপ টানি মেলি এনেকৈ টানি এইটো এনেকৈ তললৈ এইফালে টানি ওপৰ লাং খুৱাই দিলে হৈ যায় খোল খাই যায় তাৰপিছত এইটো ভৰাব কেনেকৈ আপুনি এইফালে এইটো পইণ্ট দেখিছে নাই এইটো দেখিছে নাই এইটো দেখিছে এই পইণ্টটো এইফালৰ এইটো পইণ্টত সোমাব লাগে অলপকৈ চাওঁ নাই শুনিব দেই এই টিককৈ চাউণ্ডটো আহি গ'ল হৈ গ'ল ওপৰলৈ নে কেমেৰাটো অলপ তাৰপিছত এইটো ঢাকনখন এইটো টানি এইটো হৈ গ'ল খাই গ'ল এইটো আপোনাৰ হেলমেটত ফিক্স কৰিব লাগিব চ' আপোনাৰ হেলমেটৰ ছেটআপ এনেকৈ কৰি দিছোঁ এইফালে আপোনাৰ এইটো কি এইটো আমাৰ ষ্টেপডাল লগাই থৈছোঁ ষ্টেপডাল মানে লগাইছোঁ মানে মই হেলমেট দাগ লাগিব বুলি ভাবিছোঁ কিন্তু ষ্টেপটো প্ৰিফাৰ নকৰোঁ মানে আপোনাৰ যোনটো এমচিল লগাব সেইটো প্ৰিফাৰ কৰোঁ সেইটো অলপ ভাল হয় কিন্তু এইটো ষ্টেপ লগাই দিছোঁ হেলমেটটো অলপ বেয়া নহ'বলৈ আৰু এইফালে এইটো মাইক এইডাল AU400 আমাৰ এইটো আপোনাৰ AU400 আপোনাৰ এইটো লাগে কনভাৰ্টৰটো লাগে আৰু মাইকটো আপোনাৰ এইটো ফালে ইয়াত লগাই থৈছোঁ এইটো এই দেখা চ' এতিয়া যাওঁ চ' গুড মৰ্ণিং ফ্ৰেণ্ডছ ৰেকৰ্ডিং ষ্টাৰ্ট হ'ল ৰেকৰ্ডিং ষ্টাৰ্ট মানে আগৰ পৰা ষ্টাৰ্ট কৰিম অলপ হেলমেটটো অলপ গধুৰে হৈ যাব চ' আজি ডেলিভাৰীটো পালেহি মানে এমেজন ডেলিভাৰীবিলাক ভাল বাৰু এতিয়া ৰেকৰ্ডিং কিমান টাইম হয় ছেটিং মিলোৱা নাই ভালকৈ ছেটিং মিলাব লাগিব মোৰ ভাইজাৰ খোলা আছে গ্লাছখন খোলা আছে চ' এইটো কাৰণে কি হয় চাওঁ গ্লাছখন খুলিলে কেনেকৈ আৱাজ আহে ভালকৈ আহে নে বেয়াকৈ আহে এতিয়া দাদা এজন লগ কৰিব গ'লে দাদাজনে কিবা বস্তু এটা আনিছে চ' তাকে হাৱা বহুত ডাঙৰ হাৱা মাৰি আছে মানে জোৰছে হাৱা মাৰিছে আৰু চ' হাৱাটো বাৰু মাৰিছে এতিয়া গ্লাছখন ভাইজাৰটো বন্ধ কৰি লওঁ চ' এতিয়া ভাইজাৰ বন্ধ কৰি এতিয়া আৱাজটো ভাল আহিব লাগে এতিয়া অলপ পূৰা বেছটো বেছি আহিব মোৰ ভাগৰ এতিয়া ভাইজাৰ বন্ধ কৰি আমি টেষ্ট কৰিছোঁ ভাইজাৰখনো ক্লিন কৰিব আছে ভাইজাৰখন ক্লিন কৰি ল'ব লাগিব এই ভিডিঅ'টো মানে মই আগত শ্বুটিং কৰিছোঁ অলপ আজি দিনত বতৰটো ৰ'দ আছিলে বৰষুণ আছিলে এতিয়া ৰ'দ দি দিলে ৰ'দ মানে গুপগুপীয়া গৰম এটা পৰিছে আৰু হাৱা মই ফিল কৰিছোঁ এতিয়া ভইচটো কেনেকুৱা আহিছে জানো চাব লাগিব গৈ মেলি চ' পাৱাৰ চেভাৰ অফ মই আপোনাৰ কৰি থোৱা আছে 1 মিনিটৰ পাছতে অফ হ'ব চ' আপোনালোকৰ ৰেকৰ্ডিংটো অফ কৰিব পাৰিনে নোৱাৰিবা চাব লাগিব ফাইনেলি আপোনাৰ মই ভিডিঅ' টেষ্ট কৰি আহিলোঁ মানে আপোনাৰ মজা আহিছে আৱাজ আপোনাৰ মাউনো AU400 এইটো আপোনাৰ লয় 379 আছিলে প্ৰায় এমেজনৰ পৰা কিনিছিলোঁ সেইটো কিন্তু ষ্টেপটো আৰু হেলমেটৰ ষ্টেপটোৰ দাম 300 টকা লৈছে ইমান দাম নহয় বাৰু চ' মাউনৰ মাইকটো ভাগৰ চাউণ্ড কোৱালিটি মজা মইতো ভাল পাইছোঁ বাৰু ইমান এটা হেৰি নাই ফেৰ কোনো উইণ্ড'জ আছে উইণ্ড'জ মানে কথা ক'লে উইণ্ড'জটো অহা নাহে কাট খাই যায় মানে কথাত ভইচটো আহি যায় চ' ছেটআপ এটা মজা হৈছে কোৱালিটি মজা মই আৱাজ কোৱালিটি মজা পাইছোঁ খালি অলপ হেলমেটটো গধুৰ হৈ গৈছে আৰু চ' অল দা ৱাইজ মানে চব কোৱালিটি মজা ত' বহুত কষ্ট কৰি মেলি কিনিলোঁ কষ্ট মানে পুৰা ডেলিভাৰী দি মেলি আৰু গোটেই পইচা লগাই দিলোঁ আৰু যিমান আছিলে চ' সেইটোৱে চ' আপোনাৰ এই মাইকটোৰ লগত এটা প্ৰব্লেম আপোনাৰ মানে কুইক শ্বিফ্টাৰ যোনটো আপোনাৰ GoPro ভাগৰ যোনটো ওপৰত থাকে কুইক শ্বিফ্টাৰ সেইটো অন কৰিলে সেইটো যদি ৰিকৰ্ড পাৱাৰ অন নকৰাকৈ মানে ওপৰৰ কুইক শ্বিফ্টাৰটো যদি অন কৰিলে ৰেকৰ্ডিং হয় কিন্তু ৰেকৰ্ডিং হ'লে আপোনাৰ চাউণ্ডটো আপোনাৰ মিডিয়ামটোৰ পৰা আহিব এই মাইকৰ পৰা নাহে চ' এইটো কাৰণে মই আপোনাৰ প্ৰথম পাৱাৰ অন কৰিব লাগে তাৰপিছতে কুইক শ্বিফ্টাৰ টিপিলে অন হয় চ' সেইটো অলপ ইমানটোৱে আৰু একো নাই মাইক চাই মজা চ' ভিডিঅ'টো ইমানটোৱে আছিলে ভাল লাগে লাইক কৰি দিব নতুন ছাবস্ক্ৰাইব আৰু কেনেকুৱা পালে জনাব ভিডিঅ'টো চ' টিল দেন টাটা বাই বাই